নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'ত মই তোমালোকৰ বাবে লৈ আহিছো 21 তাৰিখে হ'বলগীয়া গণিতৰ এক্সামিনেশ্যনৰ বাবে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন এই ভিডিঅ'ত মই তোমালোকৰ হৈতে 4টা চেপ্টাৰৰ কোৱেশ্চন কেটা আলোচনা কৰিম তে নেক্সট চেপ্টাৰ কেটাৰ ভিডিঅ' মই লিংক ডেসক্ৰিপচনত দি দিছো তোমালোকে তাৰ পৰাই চাই ল'ব পাৰিবা এতিয়া প্ৰথমতে আমি ৰিভিজনৰ কোৱেশ্চন কেটা চাও এতিয়া R1 ৰ কোনবিলাক কোৱেশ্চন চাবা এই 1 মাৰ্কছৰ কোৱেশ্চন কিটা তোমালোকে চাই যাবা তলৰ কোনটো অনুপাত একতা সমানুপাত হ'ব এটো কোৱেশ্চন চাই যাবা ইয়াৰ প্ৰত্যেকটো কোৱেশ্চন তাৰ পিছত 4 নম্বৰ কোৱেশ্চনটো চোৱাচোন কি আছে p সমানুপাতি q আৰু q p ইকুৱেল 6 হলে q ইকুৱেল 30 এতিয়া p ইকুৱেল 2 তেন্তে q মান কিমান হ'ব এটো কোৱেশ্চন তোমালোকৰ প্ৰি ফাইনালত আহিছিলে চাই যাবা ভালদৰে তাৰ পিছত r2 কি আছে অহা এই 1 মাৰ্ক 1 থকা কোৱেশ্চন কেটা চাচোন তলৰ সংখ্যা কেইটাৰ বৰ্গ সংখ্যা এক অৱস্থান কি হ'ব বহুত ইজি কোৱেশ্চন হয় তোমালোকে আগতে বিলা কৰিছে 4 নম্বৰ কোৱেশ্চনটো চাই যাবা মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰ বৰ্গমূল নিৰ্ণয় কৰা তাৰ পিছত 11b কোৱেশ্চনটো চাই যাবা তলৰ কোনটোৰ এককৰ স্থানত 1 থাকিব ইয়াৰ কোনটো ইয়াৰটো থাকিব 9 9 81 তাৰ একৰ স্থানত 1 আছে ইয়াৰ এটো হ'ব আনসাৰ R3 ইম্পৰ্টেন্ট কোৱেশ্চন কিটা চাই লচোন 3 নম্বৰ কোৱেশ্চনটো চাই যাবা তলৰ প্ৰতিটো সংখ্যা ঘন অৱস্থানৰ অংক কি হ'ব তাৰপিছত 7 নম্বৰ কোৱেশ্চনটো উৎপাদক বিশ্লেষণ পদ্ধতিৰ ঘনমূল নিৰ্ণয় কৰা উৎপাদক বিশ্লেষণ পদ্ধতি কৰিব লাগিব তাৰপিছত 10 নম্বৰ কোৱেশ্চনটো এটা ঘনক আকৃতিৰ বাকচৰ আয়তন 6859 ঘন সেন্টিমিটাৰ হলে বাকচটো কিমান ওখ হ'ব আয়তনটো দিয়া আছে তাৰ পৰা মিলাব লাগিব তাৰপিছত 11 এটো চাই যাবা 23 ঘনৰ এক অৱস্থানৰ অংকটো হ'ল তাৰপিছত c টো চাই যাবা 1000 ৰ কিউব ৰুট কি হ'ব মানে ঘনমূল আমি উলিয়াব লাগে 10 হ'ব আনসাৰটো d টো চাই যাবা m n ৰ ঘনমূল হয় তেন্তে n ৰ মান হ'ব হল তাৰপিছত R4 ৰ 2 নম্বৰ কোৱেশ্চনটো তলৰ প্ৰতিটো সংখ্যা কিহতৰ মৌলিক উৎপাদকৰ ঘাতৰ পূৰণ ৰূপে প্ৰকাশ কৰা তাৰপিছত নেক্সট 6 নম্বৰ কোৱেশ্চনখিনি চাই যাবা তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা এইখিনি কোৱেশ্চন তাৰপিছত 11 এটো চাই যাবা 3 টু দি পাৱাৰ -3 মান হ'ব এটো হ'ব আনসাৰ তাৰপিছত ৰিভিজন 5 ৰ সাধাৰণ উৎপাদক উলিওৱা ইয়াৰ এটা কোৱেশ্চন চাই যাবা তাৰপিছত এই 6 নম্বৰ কোৱেশ্চনটো হৰণফল নিৰ্ণয় কৰা ইয়াৰ কোৱেশ্চনখিনি চাই যাবা তে R6 ৰ পৰা আহিবলগীয়া কোৱেশ্চন কিটা চাচোন নাম্বাৰ 1 টো এটা আয়তৰ দিশ 12 সেন্টিমিটাৰ প্ৰস্থ ইমান হলে আয়তৰ পৰিসীমা আৰু কালীন তিনি ইজি কোৱেশ্চন হয় তোমালোকে আগতে কৰি আহিছা 2 নম্বৰ কোৱেশ্চনটো চাই যাবা এটা আয়তৰ প্ৰস্থ 5 সেন্টিমিটাৰ আৰু দিশ প্ৰস্থৰ 3 গুণ আয়তৰ পৰিসীমা কালীন এটো চাই যাবা তাৰপিছত 11 নম্বৰ কোৱেশ্চনটো চাই যাবা এটা আয়তৰ দিশ প্ৰস্থৰ 3 গুণ আয়তৰ কালি ইমান হলে পৰিসীমা 15 নম্বৰ কোৱেশ্চনটো চাই যাবা এটা ট্ৰেপিজিয়ামৰ কালি 1350 বৰ্গমিটাৰ আৰু ইয়াৰ সমান্তৰাল বাহুযোৰ দিশ সমষ্টি উচ্চতা 3 গুণ হলে উচ্চতা নিৰ্ণয় কৰা তাৰপিছত 23 নম্বৰ কোৱেশ্চনটো চাই যাবা 600 বৰ্গমিটাৰ পৃষ্ঠকালিৰ ঘনক এটাৰ দাঁতিৰ দৈৰ্ঘ্য উলিওৱা এটো কোৱেশ্চন আহিছিল প্ৰি টেষ্টত 27 নম্বৰ কোৱেশ্চনটো এটা চুঙাৰ উচ্চতা উলিওৱা যাৰ আয়তন 1.54 ঘনমিটাৰ আৰু ভূমি ব্যাস 140 সেন্টিমিটাৰ হয় এতিয়া এক্সাৰসাইজ 1.1 ৰ পৰা আহিবলগীয়া কোৱেশ্চন কিটা চাচোন 1 মাৰ্কৰ এইবিলাক কোৱেশ্চন 2 মাৰ্কছৰ হৈবিলাক ইউক্লিডৰ কলন ব্যৱহাৰ কৰি এটো এটা কোৱেশ্চন আৰু এটা কোৱেশ্চন এটো ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুৱা যে যিকোনো যোগাত্মক সংখ্যাৰ বৰ্গই হয় 3m নাইবা 3m+1 আৰু য'ত m এটা কোনোবা অখণ্ড সংখ্যা ইয়াত আমি ইংগিতটো দিছে চাই লবা এটো কোৱেশ্চন ইম্পৰ্টেন্ট হয় নেক্সট এক্সাৰসাইজ 1.2 আগতে এটো উদাহৰণটো চাই লোৱা এই 8 নম্বৰ উদাহৰণটো মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে 6 72 আৰু 120 ৰ গসাগু আৰু লসাগু উলিওৱা এটা কোৱেশ্চন 2 মাৰ্কছৰ কোৱেশ্চন হয় তোমালোকৰ প্ৰি টেষ্টত আহি গৈছে এটো কোৱেশ্চন তাৰপিছত এক্সাৰসাইজ 1.2 কোৱেশ্চনটো চাচোন প্ৰতিটো সংখ্যাকে ইয়াৰ মৌলিক উৎপাদকৰ গুণফল হিচাপে প্ৰকাশ কৰা এনেকুৱা এটা চাই যাবা আৰু ইয়াৰ এটা কোৱেশ্চন চাই যাবা হল আৰু এপিনে এই 4 নম্বৰ কোৱেশ্চনটো দিয়া আছে গসাগু ইমান এই দুটা সংখ্যাৰ গসাগু এটো হয় লসাগু এই দুটা সংখ্যাৰে উলিয়াব লাগিব আমি জানো যে লসাগু পূৰণ গসাগু ইকুৱেল সংখ্যা দুটাৰ গুণফল কৰি পিনি এই 9 টোৱে যদি এই দুটা পূৰণফলটোক যদি হৰণ কৰি দিও তেতিয়া আমি আনসাৰটো পাই যাম এক্সাৰসাইজ
1.3 এই 9 নম্বৰ উদাহৰণটো চাই যাবা তোমালোকে প্ৰমাণ কৰা যে √3 অপৰিমেয় এই √3 √2 √5 √7 সব একেটাই টাইপৰ হ'ব কোৱেশ্চনটো এটা কোৱেশ্চন চালে তোমালোকে বাকি গুটেখিনি একে হ'ব জাস্ট ইয়াত অকলে নাম্বাৰ বিলাক চেঞ্জ হ'ব বাকি সব একে হ'ব এইকিটা কোৱেটো এই গুটেকিটা কোৱেশ্চন √3 √2 √5 √7 এইবিলাক আৰু এনেকুৱা আহিলে এটো মাৰ্ক দিব 2 নম্বৰ দিব এনেকুৱা আহিলে ডাইৰেক্ট যদি √3 √5 √2 √7 তেনেকৈ আহিলে ডাইৰেক্ট 3 মাৰ্কছ দিব আৰু যদি এনেকৈ আহে কুৱেশ্যনটো যদি এনেকৈ আহে 3 + 2 √5 তেতিয়া তোমালোকক 2 মাৰ্কছ দিব তেতিয়া তোমালোকে এটো নিচিনাকৈ লিখিব লাগিব কুৱেশ্যনটো সিম্পল হৈ যাব এটো কাৰণে হল এইকিটা মন কৰিবা তোমালোকে এক্সাৰসাইজ 2.1 ৰ এই কুৱেশ্যন কিটা চাবা জানাই যেহেতু এই লেখডালে x অক্ষক যেটা বিন্দুত সেট কৰিব হেটাই তাৰ শূন্য সংখ্যা হ'ব এটো তেনেকৈ আমি কৰিব লাগিব তাৰপিছত এক্সাৰসাইজ 2.2 পোৱাৰ আগতে উদাহৰণ 2 নম্বৰটো চাচোন x² + 7x + 10 দ্বিঘাত বহুপদটোৰ শূন্যবোৰ উলিওৱা আৰু এই শূন্য আৰু সহগবোৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰা এটো কোৱেশ্চন তোমালোকে চাই যাবা তাৰপিছত এক্সাৰসাইজ 2.2 কোৱেশ্চন কিটা চোৱা তলৰ দ্বিঘাত বহুপদবোৰৰ শূন্য উলিওৱা আৰু শূন্যবোৰ আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক সত্যাপন কৰা ইয়াৰ এটা কোৱেশ্চন তোমালোকে চাবাই মই দুটা দি থৈ দিছো ইয়াৰ পৰা এই দুটা চালে বাকিবিলাক পাৰিবা এটো মানে সিম্পল হয় তাৰপিছত নেক্সট তলৰ জোৰকেটা সংখ্যা দুটাক ক্ৰমে শূন্যবোৰ সমষ্টি আৰু গুণফল হিচাপে ধৰি প্ৰত্যেকৰ ক্ষেত্ৰত একোটা দ্বিঘাত বহুপদ নিৰ্ণয় কৰা প্ৰত্যেকটো একে কোৱেশ্চন হয় ইয়াত তোমালোকে এটো চাই যাবা এক্সাৰসাইজ 3.1 কৰাৰ আগতে ইয়াৰ উদাহৰণ 3 নম্বৰ চাচোন দুটা ৰেলপথ এই সমীকৰণ দুটা প্ৰদৰ্শন কৰা হৈছে এটো জ্যামিতিকভাৱে প্ৰদৰ্শন কৰা এটো কোৱেশ্চন চাই যাবা আৰু এক্সাৰসাইজ 3.1 ৰ পৰা নালাগে চাব 3.2 তোমালোকে ইয়াৰ এইকিটা কোৱেশ্চন মন কৰি চাই যাবা যে a1/a2 b1/b2 c1/c2 ইয়াৰ পৰা আমি উলিয়াই পিনি যদি মানে সমান্তৰাল ৰেখা বা অদ্বিতীয় সমাধান পাবলৈ হলে বা কটাকটি কৰা ৰেখা পাবলৈ হলে কি হ'ব লাগিব a1/a2 not equal b1/b2 হ'ব তাৰমানে তোমালোকে এইকিটা চাই যাবা এই কন্ডিশন কিটা চাই যাবা যদি a1/a2 not equal b1/b2 হয় কটাকটি কৰা আমি ৰেখা পাম আৰু সঠিককৈ এটা সমাধান তাৰমানে অদ্বিতীয় সমাধান পাম যদি a1/a2 equal b1/b2 equal c1/c2 হয় তেতিয়ালে ৰেখা দুডাল মিলি যাব এডালৰ ওপৰত এডাল থাকিব তেতিয়া আমি কি হ'ব অসীম সংখ্যক সমাধান পাম আমি আৰু যদি a1/a2 equal b1/b2 not equal c1/c2 হয় তেতিয়ালে সমান্তৰাল দুডাল ৰেখা হ'ব আৰু মানে যেহেতু ৰেখা দুডালে যেহেতু কেতিয়াও কটাকটি নকৰে হেতু কাৰণে তাৰ আমি কোনো সমাধান নাপাও 3.2 এক্সাৰসাইজৰ এই 5 নম্বৰ কোৱেশ্চনটো চাই যাবা এখন আয়তাকাৰ বাগিচাৰ প্ৰস্থতকৈ দিক 4 মিটাৰ বেছি ইয়াৰ পৰিসীমাৰ আধা 36 মিটাৰ বাগিচাখনৰ দিক প্ৰস্থ নিৰ্ণয় কৰা আৰু এই 7 নম্বৰ কোৱেশ্চনটো চাই যাবা x - y + 1 = 0 আৰু 3x + 2y - 12 = 0 সমীকৰণ দুটা লেখ অংকন কৰা এই ৰেখা দুটাই x অক্ষৰ লগত কৰা ত্ৰিভুজটোৰ শীৰ্ষবিন্দু কেইটাৰ স্থানাংক উলিওৱা ত্ৰিভুজীয় ক্ষেত্ৰটো প্ৰস্তাৱিত কৰা এটো কোৱেশ্চন চাই যাব ভালদৰে তাৰপিছত 3.3 কোৱেশ্চন কেইটামান চাচোন এই 1 নম্বৰ কোৱেশ্চনটো 3 কোৱেশ্চনটো দুটা সংখ্যাৰ পাৰ্থক্য 26 এটা সংখ্যা আনটোৰ 3 গুণ হলে সংখ্যা দুটা উলিওৱা হল নেক্সট 5 নম্বৰ কোৱেশ্চনটো চোৱা এটা ভগ্নাংশত যদি লব আৰু হৰ উভয়তে 2 যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় 9/11 যদি লব আৰু হৰ উভয়তে 3 যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় 5/6 ভগ্নাংশটো উলিওৱা নেক্সট 6 নম্বৰ কোৱেশ্চনটো চাই যাবা তোমালোকে আজিৰ পৰা 5 বছৰ পিছত জেকবৰ বয়স তেওঁৰ পুত্ৰতকৈ 3 গুণ হ'ব 5 বছৰ আগতে জেকবৰ বয়স তেওঁৰ পুত্ৰতকৈ 7 গুণ আছিল তেওঁলোকৰ প্ৰত্যেকৰে বয়স কিমান হ'ব এইখিনি আছিল এক্সাৰসাইজ 3.3 এক্সাৰসাইজ 3.4 কোৱেশ্চন কেইটা চোৱাচোন যদি আমি লবত 1 যোগ কৰো আৰু হৰৰ পৰা 1 বিয়োগ কৰো তেন্তে এটা ভগ্নাংশ হৈ গৈ 1 আমি যদি অকল হৰটোতে 1 যোগ কৰো তেন্তে ই হৈ গৈ 1/2 ভগ্নাংশটো এটো মক টেষ্টত আহিছিলে তোমালোকে ভালদৰে মন কৰিবা আৰু 2 নম্বৰ কোৱেশ্চনটো চাই যাবা 5 বছৰ আগতে নুৰিৰ বয়স সুনুৰ 3 গুণ আছিল 10 বছৰ পিছত নুৰি সুনুৰ 2 গুণ ডাঙৰ হ'ব নুৰি আৰু সুনুৰ বয়স কিমান এটো কোৱেশ্চন তোমালোকে চাই যাবা নেক্সট 3.5 ৰ এই কোৱেশ্চনটো চাই যাবা a আৰু b কিমানৰ ক্ষেত্ৰত তলৰ ৰৈখিক সমীকৰণটোৰ অসীম সংখ্যক সমাধান থাকিব আৰু দুইটো চাই যাবা k কিমানৰ ক্ষেত্ৰত তলৰ ৰৈখিক সমীকৰণটোৰ কোনো সমাধান
নাই তাৰপিছত ইয়াৰ চাই যাবা এই 5 নম্বৰ কুৱেশ্যনটো এটা আয়তৰ যদি দৈৰ্ঘ্যক 5 একক হ্ৰাস আৰু প্ৰস্থক 3 একক বৃদ্ধি কৰা হয় তেন্তে ইয়াৰ কালি 9 বৰ্গ একক হ্ৰাস হয় যদি ইয়াৰ দৈৰ্ঘ্যক 3 একক আৰু প্ৰস্থক 2 একক বৃদ্ধি কৰা হয় তেন্তে কালিত 67 বৰ্গ একক বৃদ্ধি পায় এইটো দীৰ্ঘ আৰু প্ৰস্থলে এইটো ভালদৰে চাই যাবা তাৰপিছত এই 2 নম্বৰ কুৱেশ্যনটো চাই যাব পাৰিবা তুমি এক্সাৰসাইজ 4.1 ৰ এই 1 ৰ কুৱেশ্যন কিটা চাই যাবা তলৰ দ্বিঘাত সমীকৰণ শূন্য পৰীক্ষা কৰা এইবিলাক তোমালোকে চাই যাবা ইয়াৰ এটা কুৱেশ্যন 1 মাৰ্কছত আহিবই 1 মাৰ্কৰ কুৱেশ্যনত আহিব ইয়াৰ কুৱেশ্যন তাৰপিছত এক্সাৰসাইজ 4.2 পোৱাৰ আগতে উদাহৰণ এই 4 নম্বৰটো চাই লোৱাচোন 6x² - x - 2 = 0 দ্বিঘাত সমীকৰণটো মূল উলিওৱা এইটো কুৱেশ্যন চাই যাবা তোমালোকে তাৰপিছত এক্সাৰসাইজ 4.2 ৰ কুৱেশ্যন কিটা চাচোন 1 ৰ √2x² + 7x + 5 = 0 এইটো কুৱেশ্যন ভালকে চাই যাবা আৰু 3 কুৱেশ্যনটো চাচোন দুটা সংখ্যা উলিওৱা যাৰ সমষ্টি 27 আৰু গুণফল 182 চাই যাবা 4 ৰ কুৱেশ্যন দুটা ক্ৰমিক যোগাত্মক সংখ্যা উলিওৱা যাৰ বৰ্গৰ যোগফল 365 এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ভালদৰে চাই যাবা তোমালোকে তাৰপিছত এক্সাৰসাইজ 4.3 ত আহিবলগীয়া কুৱেশ্যন কিটা চাচোন বৰ্গ সম্পূৰণ পদ্ধতি সমাধান কৰা ইয়াৰ এটা কুৱেশ্যনত 3 মাৰ্কছ আহিব তোমালোকে এক্সট্ৰাকে দি দিব যে বৰ্গ সম্পূৰণ পদ্ধতি সমাধান কৰা বুলি ইয়াৰ এটা কুৱেশ্যন চাই যাবা তাৰপিছত তলৰ সমীকৰণবোৰ মূল উলিওৱা এইবিলাক কুৱেশ্যন চাই যাবা আৰু এই 4 নম্বৰ কুৱেশ্যনটো আজিৰ পৰা 3 বছৰ আৰু 5 বছৰ পিছৰ ৰমানৰ বয়সৰ প্ৰতিক্ৰমবোৰৰ যোগফল 1/3 তেওঁলোকৰ বৰ্তমান বয়স উলিওৱা এইটো কুৱেশ্যন চাই যাবা আৰু বেক সাইডে আছে এই 7 নম্বৰ কুৱেশ্যনটো চাচোন তোমালোকে দুটা সংখ্যাৰ বৰ্গৰ পাৰ্থক্য 180 আৰু সৰু সংখ্যাটোৰ বৰ্গ ডাঙৰ সংখ্যাটো 8 গুণ সংখ্যা দুটা উলিওৱা এইটো কুৱেশ্যন চাই যাবা আৰু এখানে 11 নম্বৰ কুৱেশ্যনটো দুটা বৰ্গৰ কালিৰ যোগফল 468 বৰ্গ মিটাৰ যদি সিহঁতৰ পৰিসীমা পাৰ্থক্য 24 মিটাৰ বৰ্গ দুটাৰ বাহুৰ পৰিমাণ উলিওৱা এইটো কুৱেশ্যন তোমালোকে ভালদৰে চাই যাবা